নমস্কাৰ কৃষক বন্ধুসকল আছাম এগ্ৰিকালচাৰ টিপ ইউটিউচনেল সকলোকে স্বাগতম জনাইছোঁ তে কৃষক বন্ধুসকল আজি এটা বেলেগ ধৰণৰ ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিলোঁ আজি মই খেতি পথাৰত নাই আজি মই ঘৰতে আছোঁ আৰু কৃষক বন্ধুসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু হৈছে যে এতিয়া যিহেতু শীতকাল পৰিবৰ হ'লে হয়তো দুমাহ পিছত শীতকাল পৰিব গতিকে কৃষক বন্ধুসকল শীতকালত আমি কৃষকসকলে বহুত ধৰণৰ খেতি কৰোঁ লগতে যিবিলাক গৃহস্থ মানুহ হয়তো সিহঁতেও দুই চাৰিটাকৈ জলকীয়াৰ পুলি বা বেঙেনাৰ পুলি তেনেকৈ ঘৰত লগায় বা লগোৱাৰ চেষ্টা আপোনালোকে কম খৰচতে ঘৰতে ধুনীয়াকৈ কেনেকৈ আপোনালোকে বেঙেনা বা ঘৰৰে জলকীয়া আপোনালোকে খাব পাৰে বা আপোনালোকে কেনেকৈ দুই চাৰিটা অমিতা গছৰ লগাই ঘৰে অমিতা খাব পাৰে গতিকে সেইখিনি এটা সহজ পদ্ধতি আছে আৰু কম খৰচত আপোনালোকৰ সেইখিনি হৈ যাব তে সেই বিষয়তে আজিৰ ভিডিঅ'টো মই প্ৰস্তুত কৰিলোঁ গতিকে কেনেকৈ কি কৰিব আপোনালোকক মই অৱগত কৰাই আছোঁ তে কৃষক বন্ধুসকল এইবিলাক গ্ৰ' বেগ আপোনালোকে দেখিছে এইবিলাক কম দামতে আপোনালোকে ফ্লিপকাৰ্টত বা অনলাইন অৰ্ডাৰ কৰিলে আপোনালোকে পাই যাব আৰু এইবিলাকৰ ছাইজটো হৈছে বাৰ বাই বাৰ এইটো হা হাইটটো আছে বাৰ ইঞ্চি আৰু এই বহলো আছে বাৰ ইঞ্চি গতিকে এনেকৈ আপোনালোকে যদি অনলাইনত অৰ্ডাৰ কৰে আপোনালোকৰ এনেকুৱা ছটা গ্ৰ' বেগ আপোনালোকৰ পৰা হয়তো চাৰিশ টকামান ল'ব আৰু এটা কথা কিহক বন্ধুসকল এই গ্ৰ' বেগবিলাক মই যে লৈছোঁ এইবিলাক লোৱা মোৰ প্ৰায় আজি তিনি বছৰ হ'ল কিন্তু মই নতুনত যেনেকুৱা মানে পাইছোঁ আৰু তেনেকুৱাই আছে একো বেয়া হোৱা নাই বহুত ভাল কোৱালিটিৰ হয় গতিকে আপোনালোকে যদি ঘৰত দুই চাৰিজোপা বেঙেনা বা জলকীয়াৰ গছ ৰোপণ কৰিব পাৰে কৰিব বিচাৰে বা আপোনালোকে যদি অমিতা বা তেনেকুৱা যদি ভাল ফুল গছ আপোনালোকে ৰোপণ কৰিব বিচাৰে গতিকে এনেকুৱা গ্ৰ' বেগ আপোনালোকে ল'ব পাৰে আৰু এইবিলাক লাষ্টিং বহুত ভাল মইতো ভাবোঁ এইবিলাক দহ বছৰ কোনো চিন্তা নাই আৰু আপোনালোকে এই জ জলকীয়া হওক বা বেঙেনা হওক আপোনালোকে হয়তো এই যিবিলাক বস্তা পঞ্চাছ কেজি বস্তা চিমেণ্টৰ বস্তা হওক বা বেলেগ সৰু যিবিলাক বস্তা আছে সেই বস্তাটো কৰিব পাৰে কিন্তু কথা হ'ল চিমেণ্টৰ বস্তা বা বেলেগ বস্তাবিলাক কি হয় মেক্সিমাম এক বছৰৰ ভিতৰত নষ্ট হৈ যায় আৰু সেইবিলাক দেখাতো অলপ বেয়া হয় বেয়া দেখে আৰু এইবিলাক যদি আপোনালোকে লয় তেনেহ'লে বহুদিনলৈকে ভালে থাকিব আৰু আপোনালোকে মই ক'লোৱে আপোনালোকে কমেও দহ বছৰটো আৰামছে চলিব গতিকে দুই বছৰ হৈ গ'ল মোৰ কিন্তু এতিয়ালৈকে একো হোৱা নাই এতিয়াও যদি মই আপোনালোকে নিশ্চয় চাইছে একেবাৰে নতুনৰ নিশ্চয় লাগিছে গতিকে এনেকৈ আপোনালোকে কৰিব পাৰে ঠিক হওক বন্ধুসকল আপোনালোকে দেখিছে এইবিলাক মোৰ বেঙেনাৰ গছ লগাইছোঁ বেঙেনা জলকীয়া গতিকে গছকেইটা মই প্ৰথমতে আপোনালোকক দেখুৱাই লওঁ আৰু কেইটামান আছে গতিকে মই দেখুৱাই লোৱাৰ পিছত আপোনালোকে এইবিলাক গ্ৰ' বেগত কেনেকৈ আপোনালোকে বেঙেনা পুলি জলকীয়াৰ পুলি আপোনালোকে ৰোপণ কৰিব পাৰিব মাটি কেনেকৈ তৈয়াৰ কৰিব বা মাটি কেনেধৰণৰ মাটি ল'ব সেই সন্দৰ্ভত মই বিতং তথ্য মই আপোনালোকক দেখুৱাইছোঁ তে কৃষক বন্ধুসকল প্ৰথমতে মই বেঙেনা আৰু জলকীয়াৰ গছ আৰু এনেকুৱা গ্ৰ' বেগত মই কি কি লগাইছোঁ মই আপোনালোকক দেখুৱাই আছোঁ চাওক এইবিলাক বেঙেনাৰ পুলি মই লগাইছোঁ আৰু এইবিলাক দেখিছে আৰু এইখিনিতে মই কৈ থওঁ কৃষক বন্ধুসকল এইবিলাকৰ গ্ৰ' বেগৰ তলফালেদি বা ছাইডেদি এনেকৈ ফুটা আছে যাতে অতিৰিক্ত পানীখিনি ওলাই যাব পাৰে এনেকৈ ফুটা থাকে আৰু তলফালেদিও ফুটা আছে যিহেতু পানী দিবই লাগিব আৰু অতিৰিক্ত পানী যিহেতু বেয়া গতিকে আপোনালোকে যিহেতু অতিৰিক্ত পানী বেয়া সেইকাৰণে কোম্পানীৰ পৰা সেইবিলাক ফুটা কৰি দিয়া আছে গতিকে আপোনালোকে ল'ব পাৰে তেতিয়াহ'লে বন্ধুসকল আপোনালোকে চাওক এয়া আমৰ বেঙেনাৰ গছবিলাকত ফুল আহিবলৈ আৰম্ভ হৈছে আৰু ফলো লাগিব আৰু এইখিনিতে এটা কথা কৈ থওঁ কিয় বন্ধুসকল যোনটো বেঙেনাৰ জাত হয় মোৰ সেইটো বহুত ভাল জাত গতিকে এইটো জাত মই লগাইছোঁ আৰু দেখিছে আপোনালোকে সেই মেইন যোনটো ষ্টেম আছে গছত ফুলবিলাক ইয়াতে লাগিছে আৰু ফল ইয়াৰ পৰাই হ'ব আৰু যোনবিলাক গছত বা বেঙেনাত এই মেইন ষ্টেমটোৰতে মানে ফুল বা ফল লাগে সেইবিলাক বেঙেনা বহুত ভাল হয় বা শকত হয় বা ফলন বেছিকৈ হয় গতিকে এইবিলাক চাওক এইবিলাকতো এইটোতো ফুল ফল আহিবলৈ আৰম্ভ কৰিছে ফল এতিয়া দেখা পোৱা নাই ফুল আহি আছে গতিকে ফুল আহিছে মানে হয়তো সপ্তাহ দহ দিনৰ ভিতৰত আপোনালোকে ফলো দেখা পাব আৰু পৰৱৰ্তী সময়ত এইবিলাক বেঙেনা গছত কেনেকৈ বেঙেনা লাগে মই আপোনালোকক ভিডিঅ' আঁকাৰে দেখুৱাম গতিকে আপোনালোকে যদি মই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই গতিকে আপোনালোকে মোৰ পৰৱৰ্তী ভিডিঅ'সমূহ পোৱাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক তে কৃষক বন্ধুসকল চাইছে এইটো এটা বেঙেনা গছ এইটোতো ফল আহিছে আৰু এইটো এটা ফুল গছ ফুল গছত অৱশ্যে বেমাৰ লাগিছে মই এইটো এই গ্ৰ' বেগত লগাইছোঁ এইবিলাক আৰু দেখুৱাইছোঁ মই এইফালে এইবিলাক চাওক এইবিলাক চাওক মই গ্ৰ' বেগত লগোৱা আৰু গ্ৰ' বেগবিলাক মই ক'লোৱেই মোৰ দুবছৰ হৈ গ'ল কিন্তু এতিয়াও বহুত বঢ়িয়া আছে এয়া দেখিছে ফুল ফল আহিবলৈ আৰম্ভ কৰিছে সপ্তাহ দহ দিনৰ ভিতৰত ফুল ফল ফল দেখা যাব বা আপোনালোকে দেখিবলৈ পাব মই ভিডিঅ' আকাৰে আপোনালোকক দিম আৰু কিহক বন্ধুসকল এয়া চাওক এইটো হৈছে এটা এইটো চাইনিজ গোলাপ ফুল এতিয়া যিহেতু গৰমৰ বতৰত এতিয়া ফুল তেনেকৈ লগা নাই দুই এজোপা ফুল লাগে যিমানে ঠাণ্ডা পৰিব ইমানে সেই গোলাপ ফুল বঢ়িয়াকৈ ফুলিব গতিকে আপোনালোকে এনেকৈ যদি কিবা ফুলৰ গছো লগাব পাৰে গতিকে এনেকুৱা গ্ৰ' বেগত লগাব পাৰে আৰু কৃষক বন্ধুসকলে এইখিনিতে এটা কথা কৈ থওঁ এই এইটোৰ যোনটো চাইজ দেখিছে এইটো পোন্ধৰ বাই পোন্ধৰ এইটো বাৰ বাই বাৰ নহয় এই এই বেঙেনা যোনটো লগাইছোঁ সেইটো বাৰ বাই বাৰ আৰু এইটো পোন্ধৰ বাই পোন্ধৰ গতিকে আপোনালোকক যদি ডাঙৰ চাইজৰ গ্ৰ' বেগ লাগে আপোনালোকে পোন্ধৰ বাই পোন্ধৰ ৱাটাৰ কৰিব এইটোৰ দাম হয়তো বিছ টকামান বেছি হ'ব পাৰে বিছ ত্ৰিছ টকা এয়া চাওক এইটো জলকীয়াৰ গছ এইটো মই হেৰিত লগাইছোঁ গ্ৰ' বেগত লগাইছোঁ এইটো চাওক জলকীয়াৰ ধুনীয়া ফুল আহিছে ফল আহিবৰ হ'লে এইটো হৈছে ধান জলকীয়া এনেকৈ মই লগাইছোঁ গতিকে মই খোৱাৰ কাৰণে এনেকৈ বাউণ্ডেৰীৰ ভিতৰতে ঘৰৰ বাউণ্ডেৰীৰ ভিতৰতে মই এনেকৈ কৰোঁ তেতিয়াও বন্ধুসকল আপোনালোকে যদি চহৰত থাকে হয়তো আপোনালোকৰ তেনেকুৱা মাটি কম গতিকে আপোনালোকে তেনেকুৱা ছাদৰ ওপৰতো এনেকুৱা এই গ্ৰ' বেগত আপোনালোকে যিকোনো বেঙেনা হওক বা জলকীয়া হওক সেইবিলাক কৰিব পাৰে এয়া চাইছে এল'ভেৰা এই মই এল'বেৰা এইটো গ্ৰ' বেগত লগাই ৰাখিছোঁ ধুনীয়া হৈছে গতিকে এনেকৈ আপোনালোকে যিকোনো ঘৰৰ বাউণ্ডেৰীৰ ভিতৰত ৰখা গছ আপোনালোকে এনেকৈ গ্ৰ' বেগত ৰাখিব পাৰে তেতিয়া হওক বন্ধুসকল গ্ৰ' বেগৰ মাটিখিনি আপোনালোকে কেনেকৈ প্ৰস্তুত কৰিব বা কি কি ধৰণৰ মাটি ল'ব বা কেনেকুৱা সাৰ প্ৰয়োগ কৰিব কি কি সাৰ প্ৰয়োগ কৰিব গতিকে সেইখিনি মই বিতং তথ্য মই আপোনালোকক দি আছোঁ আৰু এইটো হৈছে জবা ফুল এয়া চাওক এইটো এটা হাইব্ৰীড জবা এতিয়া লগা নাই লাগিছিল কিন্তু ঠাণ্ডাৰ বতৰত বেছিকৈ লাগে এয়া দেখিছে গতিকে কৃষক বন্ধুসকল আপোনালোকে যিকোনো ফুলগছ বা বেঙেনা জলকীয়া আপোনালোকে এইবিলাক গ্ৰ' বেগত আৰামছে কৰিব পাৰে আৰু মই ক'লোৱে এইবিলাক যদি আপোনালোকে এবাৰ কিনি লয় আপোনালোকৰ দহ বছৰ আৰামছে যাব আৰু দেখাতো ধুনীয়া আৰু য'তে ত'তে আপোনালোকে ৰাখিব পাৰে আৰু ইফাল সিফাল কৰিব পাৰে গ্ৰ' বেগবিলাক আপোনালোকৰ সুবিধা অনুযায়ী গতিকে এনেকৈ আপোনালোকে গ্ৰ' বেগত এইবিলাক গছ লগাব পাৰে এয়া চাওক এইটো গ্ৰ বেগত মই পুদিনা লগাইছোঁ এয়া দেখিছে আৰু পুদিনা আমাৰ স্বাস্থ্যৰ কাৰণে কিমান উপকাৰী সকলোৱে জানে গতিকে আশা কৰোঁ আপোনালোকে হয়তো পুদিনা ভালে পায় আৰু এই পুদিনাৰ চাটনি হওক বা যি যি বনাই খায় খালে শৰীৰৰ কাৰণে ভাল পুদিনাৰ কি কি উপকাৰিতা আছে সেই সন্দৰ্ভত মই পৰৱৰ্তী সময়ত ভিডিঅ' এটা প্ৰস্তুত কৰিম বুলি ভাবিছোঁ গতিকে আপোনালোকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখক এয়া গ্ৰ' বেগত আপোনালোকে এইবিলাকো কৰিব পাৰে এইবিলাক দেখিছে এইবিলাকো সৰু বেঙেনা গছ মই অলপ পিছত লগাইছোঁ প্ৰথমতে যোনবিলাক মই দেখালোঁ সেইবিলাক আগতে লগোৱা এইবিলাক মই পিছত লগাইছোঁ এনেকৈ চাওক এই গ্ৰ' বেগবিলাকৰ এটাই সুবিধা আপোনালোকে ঠাই সলাব পাৰে য'ত ইচ্ছা তেনেকৈ আপোনালোকে সুবিধা অনুযায়ী ৰাখিব পাৰে আৰু সেই যিমানে ৰ'দ বৰষুণ নহওক এই গ্ৰ' বেগবিলাক বেয়া নহয় মই ফ্লিপকাৰ্টতে লৈছোঁ আপোনালোকে ফ্লিপকাৰ্টত ল'ব পাৰে এয়া চাওক এইবিলাক ধুনীয়া ধুনীয়া হয় আৰু আশা কৰোঁ এই যিকেইটা মই বেঙেনাৰ গছ লগাইছোঁ এইকেইটাই মই খাই শেষ কৰিব নোৱাৰিম গতিকে মই জানো সকলোৱে ইচ্ছা কৰে যে ঘৰতে কেইজোপামান বেঙেনা বা জলকীয়াৰ গছ কেইজোপামান বেঙেনা বা জলকীয়াৰ গছ ৰোপণ কৰোঁ বুলি আৰু মই বজাৰত দেখাও পাওঁ বহুতে তেনেকৈ বেঙেনাৰ পুলি জলকীয়াৰ পুলি ঘৰত লগোৱাৰ কাৰণে লৈ যায় অলপকৈ গতিকে আপোনালোকে এনেকৈ আৰামছে কৰিব পাৰে কৃষক বন্ধুসকল মই এই গৰুৰ বেগত কি কি লগাইছোঁ মই আপোনালোকক দেখুৱালোঁ তেতিয়া কথা হ'ল আচল কথালৈ আহোঁ মেইন কথা হ'ল কৃষক বন্ধুসকল আপোনালোকে এই গৰুৰ বেগত যিবিলাক মাটি দিব ইয়াতে কি কি মাটি দিব কেনেধৰণৰ মাটি দিব আৰু কি কি সাৰ প্ৰয়োগ কৰিব সেই কৃষক বন্ধুসকল মই প্ৰথমতে এটা কথা ক'ম আপোনালোকে যিহেতু ঘৰত খোৱাৰ কাৰণে কৰিব আৰু অলপকৈ কৰিব আপোনালোকে সম্পূৰ্ণ জৈৱিক পদ্ধতিত কৰক আৰু প্ৰথমতে আপোনালোকে মাটি পথাৰৰ মাটি বা জৰে মাটি নলয় কিয় আপোনালোকে তেনেকুৱা ভাল মাটি লৈ ল'ব পলহুৱা মাটি পাৰি ল'ব পাৰিলে বেছি ভাল গতিকে আপোনালোকে পলসুৱা মাটি ল'ব আৰু মাটিখিনি আপোনালোকে কি কৰিব প্ৰথমতে শুকাই ল'ব শুকাই লোৱাৰ পিছত আপোনালোকে তাতে কি কৰিব গোবৰ সাৰ পুৰণা গোবৰ সাৰ আপোনালোকে কমেও এটা গ্ৰ' বেগৰ কাৰণে আপোনালোকে দুই তিনি কেজি আপোনালোকে পুৰণা গোবৰ সাৰ সেই মাটিৰ লগত মিক্স কৰিব গতিকে আপোনালোকে কেইটা গ্ৰ'ৰ বেগত কৰে সেইটো আপোনালোকৰ কথা সেই অনুপাতে আপোনালোকে যাতে এনেকুৱা কৰিব যাতে তিনি চাৰি কেজি এটা গ্ৰ' বেগত মানে এই পুৰণা গোবৰ সাৰটো পৰে মাটিৰ লগত সেই কৃষক বন্ধুসকল আপোনালোকে মাটি তেনেকৈ প্ৰস্তুত কৰক আৰু পৰৱৰ্তী সময়ত যেতিয়া আপোনালোকে সাৰ প্ৰয়োগ কৰিব হয়তো এনেকুৱা হয়তো জলকীয়া হওক বা বেঙেনা হওক যেতিয়া আপোনালোকে লগাব আৰু পৰৱৰ্তী সময়ত সাৰ হিচাপে আপোনালোকে কি কৰিব মই আগত মোৰ চেনেলত ভিডিঅ' আপলোড কৰা আছে যে আপোনালোকৰ বজাৰৰ পৰা অতি সহজতে কিনিব পাব সৰিয়হৰ শৈল সৰিয়হৰ খৈল কেনেকৈ সাৰ হিচাপে ব্যৱহাৰ আপোনালোকে কৰিব মোৰ চেনেলত ভিডিঅ' আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'বিলাক চাব গতিকে আপোনালোকে পৰৱৰ্তী সময়ত এই সৰিয়হৰ খৈল পচা যোনটো সাৰ সেই সাৰ আপোনালোকে ব্যৱহাৰ কৰিলেই হ'ব আৰু ইয়াতে বিশেষ একো নাই আৰু গৃহ বন্ধুসকল এইখিনিতে এটা মই কীটনাশক সন্দৰ্ভত এটা বিশেষ কথা আপোনালোকক অৱগত কৰাওঁ আপোনালোকৰ তাতে এপইচাও খৰচ নাই যদি আপোনালোকৰ এনেকুৱা বেঙেনা বা জলকীয়াৰ গছ আপোনালোকে ৰোপণ কৰে সেই সেই ক্ষেত্ৰত বিভিন্ন হয়তো পোক পৰুৱাৰ আক্ৰমণ হ'ব পাৰে যেতিয়া আপোনালোকৰ গছজোপা এনেকৈ লহপকৈ বাঢ়িব দেখাত বহুত ধুনীয়া হ'ব সেইখিনি সময়তে কিন্তু বিভিন্ন ধৰণৰ পোক পৰুৱাৰ আক্ৰমণ হোৱা দেখা যায় আৰু কি কওঁতে হ'ল এই পোক পৰুৱা আঁতৰাৰ কাৰণে আপোনালোকে কোনো তেনেকুৱা কেমিকেল কীটনাশক আপোনালোকে ব্যৱহাৰ কৰিব নালাগে আপোনালোকে অতি সহজতে আপোনালোকে ঘৰতে সেই কীটনাশক প্ৰস্তুত কৰিব পাৰে প্ৰথম হ'ল আপোনালোকে কি কৰিব নিম অইল নিম অইল হয়তো আপোনালোকে ঘৰতে প্ৰস্তুত কৰিব পাৰে যোনটো খোৱা নিম হয় সেই নিমপাত বইল কৰি আপোনালোকে সেই নিম অইল প্ৰস্তুত কৰি স্প্ৰে কৰিব পাৰে আৰু কি কৰিব পাৰে কৃষক বন্ধুসকল আমি সাধাৰণতে সকলোৱে হয়তো মাছ খাওঁ গতিকে যি ধৰণৰ মাছে নহওক সেই যিবিলাক মাছ ধোৱা পানী আমি যি মাছ ধোৱা পানী আমি পেলাই দিওঁ বজাৰৰ পৰা যে মাছ কিনি আনো মাছবিলাক আমি থওঁ এই এই মাছ ধৰা পানী যদি আপোনালোকে দুই চাৰিদিন পচাই আপোনালোকে যদি এই বেঙেনা হওক জলকীয়াৰ গছত হওক আপোনালোকে যদি স্প্ৰে কৰে এইবিলাক হয়তো বিভিন্ন ধৰণৰ পোক পৰুৱা আপোনাৰ এই জলকীয়া বা বেঙেনা গছত নালাগে গতিকে আপোনালোকে একেবাৰে বিনা খৰচত তেনেকৈ আপোনালোকে কীটনাশক তৈয়াৰ কৰি ল'ব পাৰে তেখেতক বন্ধুসকল কীটনাশক মই দুটাই ক'লেও আপোনালোকে নিম অইল প্ৰস্তুত কৰি ল'ব পাৰে বা বজাৰৰ পৰা আপোনালোকে কিনিব পাৰে সেইটো ট'টেলি অৰ্গেনিক হয় গতিকে এনেকৈ আপোনালোকে নিম অইল আৰু মাছ ধৰা পানী আপোনালোকে মাজে মাজে যদি ব্যৱহাৰ কৰে আপোনালোকৰ যিবিলাক ঘৰৰ জলকীয়া গছ বা বেঙেনা গছ বা যি গছে নলগায় কিয় এইবিলাক বহুত ধুনীয়া হ'ব আৰু পোক পৰুৱাৰ আক্ৰমণ কম হ'ব আৰু এইবিলাকত যদি কোনো ভেকুৰজনিত বেমাৰে আপোনালোকে দেখা পায় আপোনালোকে কি কৰিব এই সাৰ বীজৰ দোকানত আপোনালোকে আজিকালি বহুত জৈৱ তেনেকৈ ভেঁকুৰ নাশক ওলাইছে আপোনালোকে এই জৈৱ ভেঁকুৰ নাসক আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু থাণ্ডাৰছ বুলি এটা জৈৱ ভেঁকুৰনাশক আছে ই বহুত ভাল গতিকে থাণ্ডাৰ্ছ যদি পায় আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কৃষক বন্ধুসকলে এইখিনিতে আৰু এটা কথা কৈ থওঁ আপোনালোকে যদি এই তেনেকৈ এনেকুৱা যদি দহটা গ্ৰবেগত আপোনালোকে তেনেকৈ বেঙেনা বা জলকীয়া লগাই পৰৱৰ্তী সময়ত কিন্তু এই মাটি যোনটো মাটিটো আপোনালোকে আৰু নেক্সট নতুন মাটি ল'ব নালাগে এই মাটিবিলাকে আপোনালোকে কি কৰিব যেতিয়া আপোনালোকৰ সেই বেঙেনা বা জলকীয়াৰ গছবিলাক বুঢ়া হ'ব বা ফল দিবলৈ বন্ধ কৰিব তেতিয়া আপোনালোকে কি কৰিব পাৰে এইবিলাক উঘালি দি আপোনালোকে ইয়াতে যিবিলাক মাটি দিয়া থাকিল সেই মাটিবিলাক আপোনালোকে পৰৱৰ্তী সময়ত শুকাই আকৌ ইয়াতে ভৰাব পাৰে গতিকে আপোনালোকে এক টাইমৰ কাৰণে আপোনালোকে হয়তো মাটিখিনি যোগাৰ কৰি ল'ব হয়তো ছেকেণ্ড টাইম কিন্তু আপোনালোকৰ অসুবিধা নহয় আৰু মই ক'লোঁহে এনেকুৱা যদি গড়ৰ বেগ আপোনালোকে কিনি লয় বা অনলাইনত অৰ্ডাৰ কৰি লয় এইবিলাক গৰুৰ বেগ আপোনাৰ একেবাৰে দহ বছৰ যোৱাটো খাটাং তে কৃষক বন্ধুসকল আজিৰ ভিডিঅ'টো এই সন্দৰ্ভতে আছিলে গতিকে আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে তে কৃষক বন্ধুসকল আৰু যদি ভাবে যে মই কিবা এটা থুলমূল এটা আইডিয়া ভাল এটা আইডিয়া দিব পাৰিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তে কৃষক বন্ধুসকল পৰৱৰ্তী কিবা এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ